হেল্ল' নমস্কাৰ ৱেলকাম বেক টু মাই চেনেল ইণ্টেলিজেণ্ট ইণ্ডিয়া মই হিদেপিকাই আজি আপোনালোকক দুটামান এডুকেশ্যন ডিপাৰ্টমেণ্টৰ ভাল খবৰ দিবলৈ আহিছোঁ এই কৰণাৰ সময়তো এডুকেশ্যন ডিপাৰ্টমেণ্টে যে এক্টিভলি কাম কৰিছে তাৰে দুটামান খবৰ আপোনালোকক জনাম বুলি মই ভিডিঅ'টো বনাইছোঁ আহকচোন খবৰ দুটা আমি জানি লওঁ ইয়াৰে এক নম্বৰ খবৰটো হৈছে দহ জানুৱাৰী টু থাউজেণ্ড টুৱেণ্টি ওৱানত যিটো হায়াৰ ছেকেণ্ডেৰী টেট হৈছিল তাৰ পুনৰীক্ষণৰ ফলাফল দিয়াৰ কথা আছিল সেই পুনৰীক্ষণৰ ফলাফল অহা বাইছ মে' তাৰিখে এঘাৰটা বজাত দিনৰ এঘাৰটা বজাত ঘোষণা কৰা হ'ব এইটো নিশ্চয় এটা ভাল খবৰ এই কৰণাৰ মাজতো এইটো এটা সুন্দৰ খবৰ আমাৰ যিসকলে ভাবি আছে টেট টেটটো পাছ কৰিম বুলি তেওঁলোকৰ বাবে অতি এটা সুন্দৰ খবৰ নিশ্চয় সোনকালে নিযুক্তিও ইয়াৰ হৈ যাব পাৰে দুই নম্বৰতে আৰু এটা পজিটিভ খবৰ শিক্ষামন্ত্ৰীয়ে আমাৰ ৰণোজ পেগু ছাৰ তেখেতে শিক্ষামন্ত্ৰী বা নতুনকৈ দায়িত্ব লৈছে তেখেতে জনাইছে যে শিক্ষা শিক্ষামন্ত্ৰীক সাক্ষাৎ কৰিব বিচৰা সংগঠনসমূহে ক'ভিড পৰিস্থিতিৰ বাবে স্মাৰক পত্ৰ পি ডি এফ ফাইলত আপ ৰণোজ পেগু ছাৰৰ যিটো জি মেইল এড্ৰেছ আছে তাত প্ৰেৰণ কৰিব পাৰিব মানে এইটো এটা সম্পূৰ্ণ এটা ভাল খবৰ বুলি ক'ব লাগিব কাৰণ এজন শিক্ষামন্ত্ৰীয়ে আপোনালোকক এই পেণ্ডেমিকৰ টাই টাইমতো যাতে আপোনাৰ টিচাৰেৰে হওক বা আমাৰ যি টেট পাছ কৰি থকা ছাত্ৰ ছাত্ৰী আছে সকলোৰে যিবিলাক প্ৰব্লেম আছে সেইখিনি যাতে চলিউচন কৰিব পাৰে তাৰ বাবে এটা ব্যৱস্থা হাতত লৈছে তেখেতে এটা ফেচবুকত প'ষ্ট কৰিছে এনেকৈ এইটো এটা নিশ্চয় ইতিবাচক খবৰ এইখিনি এইখিনি খবৰ দিবলৈ আপোনালোকক মই ভিডিঅ'টো বনালোঁ যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব কমেণ্ট কৰিব আৰু কিবা জানিবলৈ থাকিলে কমেণ্ট কৰিব পাৰে বা টেটৰ বিভিন্ন ধৰণৰ নিউজ পাই থাকিবলৈ মোৰ এই ভিডিঅ'টো চেনেলটো ছাবস্ক্ৰাইব কৰিব আজিলৈ মানে বাই বাই